সদায় অহাৰ দৰে আজিও আহিছোঁ, কোনো ধৰণৰ আজিও ৰেচিপি লৈ অহা নাই। আজি সৰু সুৰা পিকনিক এটা খাবলৈ আহিলোঁ, সেয়েহে আপোনালোককো দেখুৱাওঁ বুলি ভাবিলোঁ। যিমান পাৰোঁ দেখুৱাই যাম, ভিডিঅ'টি চাই থাকিব শেষলৈকে। আজি মই কোনো ধৰণৰ ৰেচিপি লৈ অহা নাই, পিকনিক বুলি ঘৰতে অলপমান চিকেন আৰু পোলাও বনাই লৈ যাম, সেয়েহে বনোৱা ভিডিঅ'খিনি খৰকৈ দেখুৱাই দিছোঁ। সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। পোলাও অলপ বনাবলৈ লৈছোঁ, কেৰাহীত তেল গৰম হৈ গ'ল। এতিয়া মই কাজুকেইটা ফ্ৰাই কৰি লওঁ। মোৰ এয়া চিকেন গ্ৰেভি, এইখিনি বনাই মেলি সকলো হৈ গ'ল। আজি আমি পিকনিক খাবলৈ যাম, ক'ত খাওঁগৈ নাজানো বাৰু, কিন্তু বনাই মেলি ইয়াতে এয়া সকলো বান্ধি লৈছোঁ, পেক কৰি লৈছোঁ। এতিয়া বেগত ভৰাম আৰু যাম। হাই গাইজ, আজি ছানডে বুলি অলপ ওলাই আহিছোঁ, ঘৰতে বনাই মেলি আনিছোঁ। এতিয়া ক'ত গৈ খাওঁ আপোনালোকে চাই থাকিব ভিডিঅ'টি শেষলৈকে। খুব সুন্দৰ পৰিৱেশ, এটাতে খামগৈ চাগে নিশ্চয়, চাই থাকিব আপোনালোকে। ক'লৈ আহিছোঁ এতিয়াই নকওঁ, চাই থাকক আপোনালোকে পৰিৱেশবোৰ, গম পাবই অলপ পিছত। অসম অৰুণাচলৰ মাজৰ এডোখৰ সীমাডোখৰ এডোখৰ ঠাই, আমাৰ ঘৰৰ পৰা বৰ এটা বেছি দূৰ নহয়। এই আহি আছোঁ আৰু গৈ আছোঁ, চাই থাকিব ভিডিঅ'টি শেষলৈকে। পৰিৱেশটো চাওক কি ধুনীয়া লাগিছে, খুব সুন্দৰ মনোৰম প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰা। এয়া পাইছোঁহি আৰু অলপ দূৰ আছে, এয়া আমি অৰুণাচলত সোমামহি। এতিয়া আমি অৰুণাচল সোমাই আহি আছোঁ। এয়া চাওক কি ধুনীয়া এটা পৰিৱেশ, ৰাস্তাবোৰো খুব ধুনীয়া। এয়া চাওক কি ধুনীয়া সুন্দৰ পৰিৱেশ, শ্বিলঙৰ দৰে লাগে। আমি বহুত ওপৰলৈ উঠি আহিলোঁ। এয়া এওঁলোকে, এয়া মুনু বাবু, এওঁলোকেও কিবা কিবি কৰিব, এওঁ শ্বুটিং কৰিবলৈ অলপ কিবা কিবি কৰি লৈছে। খুব সুন্দৰ পৰিৱেশ দেখিছে, বহুত ওখ পাহাৰ। আমি বহুত ওপৰলৈ আহিলোঁ আৰু এইফালে বহুত আছে। এতিয়া এওঁলোকে এতিয়া ভিডিঅ' কৰি আছে, কিবা বোলে কভাৰ ভিডিঅ' বনাব। এয়া শ্বুটিং কৰি আছে ভাইটিয়ে, কৰি আছে এওঁলোকৰ শ্বুটিং মিলাই আছে, মিলাই আছে। এইডোখৰ জেগাতে এতিয়া আমি পিকনিক খাবলৈ লৈছোঁ, বনাই অনা সকলোবোৰ।
এয়া গাড়ির পরা সকল বস্তু উলিয়া হয়ে গেল। আমি চারিটাহে বাবু, মুনু, এও আর মহে, এয়া পোলাও, মাংস আর পনির সকল খুব ফুর্তি করে আছে ইয়াতে। গিটার বজায় আছে, খুব ধুনিয়া সুন্দর পরিবেশ। আপনাদেরও আহিব, সাপে খাইটি পা এফালে লংডিং বলে কয় ঠাইডোখর, খুব ধুনিয়া পরিবেশ। খাবলে রেডি করেছো, তথাপিও হেঁটে নাচাতে লাগিছে। সকলো খাওয়াত ব্যস্ত, খাবলে ললো। তলত বহিবলে অসুবিধা পায় কারণে উপরতে বহিছে। মৌ খাই লো এতিয়া। এফালে চাক ছোৱালীয়ে, তাই খুব খাইলে, তাই খুব ধুনিয়া নাচি আছে, স্লো মোশনত নাচিছে পুরা। খাইব হল, এতিয়া আমি নামি আছো পাহাড়ের পর। ভিডিও শ্যুট হয়ে গেল, এতিয়া ফটো শ্যুট করে আছে, এও ফটো মারিছে। এয়া ভাগিন, খুব একটা সুন্দর পরিবেশ, চাওক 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 চাওক। আমি এটা অরুণাচল বর্ডার পর ওলাই আহিলো, হাই গাইজ, আজি আমি পিকনিক এটা খাবলে আহিলো। পিকনিক খোৱা বোৱা হৈ গ'ল, এতিয়া এয়া ফটো শ্বট চলি আছে, সকলে ফটো কৰি আছে, ফটো মাৰি আছে। ভিডিওটি শেষলৈকে চাই থকাৰ বাবে সকলোকে ধন্যবাদ জনালোঁ। পুনৰ আকৌ নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম, সেয়েহে চাই থাকিব ৰশ্মি কিটচেন।